মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কেইদিনমান পিছত চাগে কেমিষ্ট্ৰি প্ৰেক্টিকেল আৰম্ভ হ'ব তো সেইকাৰণে মই কেইটামান কথা তোমালোকক জনাই দিওঁ যে তোমালোকৰ চল এনালাইচিছ হওক বা ট্ৰাইটিশ্যন হওক বা কাৰ্যকৰীমূলক চিনাক্তকৰণ মানে ফাংচনেল গ্ৰুপ এনালাইচিছ হওক বা ভাইভা বা প্ৰজেক্ট ঠিক আছে এই চাৰিটা বস্তুৰ ওপৰত চল এনালাইচিছ কেনেদৰে কৰিব লাগিব ট্ৰাইটিশ্যন কেনেদৰে কৰিব লাগিব বা কাৰ্যকৰীমূলক কেনেদৰে কৰিব লাগিব আৰু ভাইভাত কি প্ৰশ্ন সুধিব পাৰে এই তিনিটাৰ ওপৰত তো এইবিলাকৰ ওপৰত তোমালোকৰ 14টা ভিডিঅ' মই অলৰেডি বনোৱাই আছে তো প্লে লিষ্ট কৰি থোৱাই আছে তো তোমালোকে চাব পাৰা তো তোমালোকে হয়তো বিচাৰি নাপাব পাৰা সেইবাবে মই তোমালোকক এই ভিডিঅ'টো বনাই কেনে জনালোঁ যে মোৰ প্লে লিষ্টত 14টা ভিডিঅ' আছে আৰু তাতে বহুতখিনি ইনফৰমেশ্যন দিয়া আছে যে ভাইভাত কেনেকুৱা টাইপৰ কুৱেশ্যন সুধিব পাৰে আনুমানিক তাৰপিছত তোমালোকৰ চল এনালাইচিছটো আমি কেনেদৰে কৰিম ঠিক আছে পৰীক্ষা হলত যাই আমি কেনেকৈ কৰিব লাগিব তাৰ কিছু আইডিয়া দিয়া আছে তোমালোকক কৰি মানে তোমালোকক কিছু কথা জনাইছোঁ তাত কেনেদৰে কৰিব লাগিব চল এনালাইচিছটো তাৰপিছত ট্ৰাইটিশ্যনৰ বিষয়ে বহুতখিনি ট্ৰাইটিশ্যনৰ ওপৰত কি তোমালোকৰ প্ৰশ্ন সুধিব পাৰে ট্ৰাইটিশ্যন কাৰ মাজত কৰে ট্ৰাইটিশ্যনৰ ওপৰত এক্সটাৰ্নেলে কি কুৱেশ্যন সুধিব সেইখিনি তোমালোকৰ গোটেইখিনি কথা বুজোৱাই আছে আৰু কাৰ্যকৰীমূলকনো কেনেকৈ চিনাক্তকৰণ কৰে তাৰ বিষয়ে ধুনীয়াকৈ বুজোৱাই আছে ভাইভাত কি প্ৰশ্ন সোধে তাৰ ওপৰত বহুতকেইটা ভিডিঅ' বনোৱাই আছে তো তোমালোকে এতিয়া বিচাৰিব পাৰা তাত প্লে লিষ্টত যাবা তাত 14-15টা থকা ভিডিঅ' প্লে লিষ্ট এটা পাবা তাত দিয়াই আছে কেমিষ্ট্ৰি প্ৰেক্টিকেল বুলি তো তাত তোমালোকে চাব পাৰা